নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। নাৰদে প্ৰাচীন বহিক মুক্তিতকৈ শ্ৰৱণৰ শ্ৰেষ্ঠতা উপদেশ পদ। ৰাম দেখাইলো শ্ৰৱণ সুখ মুখ্যটো অধিক নোখোজ মুকুতি যিটো শ্ৰৱণ ৰসিক। শ্ৰৱণৰ মহাসুখ মুকুতি নাই মুখ্য আদি কৰি সুখ শ্ৰৱণ পাই। ভাগৱত শাস্ত্ৰ কহিলো মৰ্ম বুলিবা ক্ষুধাবাদী প্ৰাণীৰ স্বধৰ্ম। বুলিবা কি মতে ভকত কন বাধয় যেবে বাই সব ধৰ্ম জাহাত থাকয়। হৈবকে নমতে তাত শ্ৰৱণ সুখ নাহি মুকুতিত ক্ষুধাই আদিয়ে দুখ। শ্ৰৱণত কৰি শ্ৰেষ্ঠ এতেকে মুকুতি বুলিবা শ্ৰৱণ শ্ৰেষ্ঠ কমন যুগতি। নকৰি সংশয়াশয় শুনাস্থি ৰমণি ইহাৰ প্ৰমাণ লয়া নাৰদ বচনি। প্ৰাচীন বহিক মুনি দেন্তয় পদেশ বুলন্ত শুনিও মোৰ বচন নিশেষ। সাধু সমস্তৰ সংগ লৈ যত্ন কৰিবা শুশ্ৰূষা তাৰা সবক সাদৰি। হৰি কথাৰ তাৰা খবৰ জীৱন পৰম শ্ৰদ্ধাৱে মাতি কহে সৰ্বখন। তা সম্বাৰ মুখে যত হৰিৰ চৰিত্ৰ নুহিকে অসাৰ সিটো সাক্ষাতে অমৃত। নদীৰ পেশীটো দশ দিশক বহয় তাক যিটো স্থিৰ কৰ্ণ কৰিয়া তিশয়। পৰম শ্ৰদ্ধাৰে প্ৰাণ কৰে
মিতি তথাপিতো মনে যাৰ নখন্দে টিপিটি তেবে তাক ক্ষুধায় পিয়াসেনো চুবয় নপাৱে ওচৰ আশী শোকমো ভয় বুলিবা কথা মাত্ৰ যিজনে শুনয় যেবে তাক ক্ষুধা দিবে কোন বাধয় তবে কিয় কথা কনো শুনে বলোক ইহাৰয় তৰ যেন তাক শুনিওক ক্ৰোধা আদি কৰি মৃত্যু দুখনি অন্তৰি সহজে সবাকে মহাউপদ্ৰৱ কৰে এতেকে দুৰ্লভ কথাই অমিত্ৰ নিধিত নকৰয় সৰ্বজনে ৰতিক দাসিত শুনিও যেন মাৰ পৰমাৰ্থ তত্ত্ব কৰিও যতনে মহাজনৰ সংগত কথাৰ মহিমা জানি নুশুনে যাৱত ক্ৰোধা আদি কৰি বাধা কৰয় তাৱত নুপুজয় যদ্যপি কথাৰে কুতত্ত্ব তথাপি শুনোক নিত্ৰ সাধুৰ সংগত শুনতে শুনতে পাছে ৰতি হৈলে যাত্ৰ তেবে ক্ষুধা আদি বাধা বেৰিবে খাই খাত্ৰ নাৰদৰ বাক্য এবে থৈলো সাপত নাহি একো দুখ হৰি কথা শ্ৰৱণত ঈশ্বৰ কৃষ্ণৰ নাম যিটো শ্ৰৱণৰ সুখ ই মুক্তিও হ'ব নোৱাৰে যে যিসকল কৃষ্ণৰ নামগুণৰ ৰসিক তেওঁলোকে মুকুতি কেতিয়াও আকাংক্ষা নকৰে আৰু সেইবিলাক মনত নাভাবেও যে শ্ৰৱণৰ সুখত তাত কোনো মুক্তি নাইকিয়া যে মুখ্য আদি যিমানবিলাক সুখ আছে এই সংসাৰত কেৱল শ্ৰৱণৰ সুখতেই সকলোবিলাক পায় এয়া হৈছে ভাগৱতৰ তত্ত্ব যে যিবিলাক প্ৰাণী যিবিলাক ভোগ পিয়াস যিবিলাক ইন্দ্ৰিয়ৰ লালসা এইবিলাক ভকতক কেতিয়াও নবাধে যে এইবিলাক থাকিলে শ্ৰৱণত সুখ নহয় আৰু
মুক্তিত ক্ষুধা আদি সুখ এইবিলাক মুক্তিত পাই এইটো এটা প্ৰশ্ন কৰিছে যে শ্ৰৱণতকৈ মুকুতি শ্ৰেষ্ঠ বুলি কৈছে যে শ্ৰৱণ মুক্তি কেতিয়াও ওচৰ নাচাবিব নোৱাৰে ইয়াৰ সংশয়টো নাৰদে প্ৰাচীন বহীক উপদেশ দিছে যে একান্ত ভকতসকলে কৃষ্ণৰ নাম গুণ মহাযত্নৰে শুনে আৰু তেখেতসকলক শুশ্ৰূষা কৰিলে হৰি নাম গুণত তেওঁলোকৰ জীৱন সামফল হয় পৰম শ্ৰদ্ধাই কৃষ্ণৰ নাম গুণ তেওঁলোকে সৰ্বক্ষণে শুনে আৰু তেখেতসকলৰ কৃষ্ণৰ নাম গুণ চৰিত্ৰৰ অমৃত য'ত প্ৰাণ কৰে তাত কেতিয়াও অসাৰ নাথাকে তাত সাক্ষাৎ অমৃত প্ৰাণ কৰে যেনেকৈ নদী যেতিয়া বহে দশোদিশ বিয়পি যায় ঠিক ঈশ্বৰ কৃষ্ণৰ নাম গুণো তেনেকৈ শ্ৰদ্ধাই অমৃত প্ৰতিদিনে প্ৰাণ কৰিলে শৰীৰত যিবিলাক ইন্দ্ৰিয়ৰ লালসা মুক্তি আদি কৰি এইবিলাক একো আহিব নোৱাৰে সুখ দুখ ভয় এইবিলাকো নাহে কেৱল কৃষ্ণৰ নাম গুণতেই ক্ষুধা পিয়াহ আদি কৰি ইন্দ্ৰিয়ৰ যিবিলাক লালসা এই সকলোবিলাক দূৰ হয় যে তথাপিতো সকলো লোকে ঈশ্বৰ কৃষ্ণৰ নাম কিয় নুশুনে যে যিবিলাক ইন্দ্ৰিয়ৰ লালসা বা ক্ষুধা এইবিলাকে জীৱক সদায় পীড়া কৰি থাকে আৰু সহজেই শৰীৰক উপদ্ৰব্য কৰে যে পৰম কৃষ্ণৰ নাম অমৃতত যিসকলে সৰ্বক্ষণে ৰতি প্ৰীতি কৰে তেখেতসকলক ইয়ে কেতিয়াও উপদ্ৰব্য নকৰে আৰু যিসকলে বিষয় বাসনা এইবিলাকত থাকে তেওঁলোকক সৰ্বক্ষণে ইয়াত পীড়ি থাকে সেইকাৰণে মহন্তৰ সংগত ঈশ্বৰ কৃষ্ণৰ নাম গুণ তেখেতৰ মহিমা যেতিয়ালৈকে শুনা নাযায় তেতিয়ালৈকে শৰীৰ ৰাজ্যৰ যিবিলাক ভোগ পিয়াহ লালসা এইবিলাক কেতিয়াও দূৰ নহয় যে আমি সদায় গুৰু ভকতৰ আশ্ৰয়ত ঈশ্বৰ কৃষ্ণৰ নাম গুণ সৰ্বক্ষণে আমি শুনিব লাগে শুনোতে ঈশ্বৰ কৃষ্ণত আমাৰ ৰতি হ'ব তেতিয়া আমাৰ শৰীৰৰ যিবিলাক ইন্দ্ৰিয়ৰ লালসা ক্ষুধা আদি কৰি এই সকলোবিলাক মষিমূৰ হয় শ্ৰৱণ কীৰ্তন জড়িত কৃষ্ণৰ নকৰে তৈতেষে ৰাক্ষসীগণে বিঘিনি আচৰে য'ত ঈশ্বৰ কৃষ্ণৰ নাম গুণ নাই তাত যিবিলাক আমাৰ শৰীৰ ৰাইজৰ ইন্দ্ৰিয়বিলাকে যিবিলাক আসুৰিক যিবিলাক লোভ কাম ক্ৰোধ দম্ভ দৃশ্য এই বৃত্তিবিলাকে সদায় সৰ্বক্ষণে আচৰণ কৰে সেইকাৰণে সৰ্বক্ষণে ঈশ্বৰ কৃষ্ণৰ নাম স্মৰণ কৰিলে এওঁলোকে শৰীৰ ৰাজ্যত উদ্বাহন ল'ব নোৱাৰে হৰি গুণ নাম শ্ৰৱণ কীৰ্তনে ভজি হৰি চৰণ মনুষ্য হৈবাৰ এহি মানে মাত্ৰ জানিবা নিজ প্ৰয়োজন কৃষ্ণৰ গুণ নাম আমি সদায় শ্ৰৱণ কীৰ্তন কৰিব লাগে তেখেতৰ চৰণ চিন্তি তেখেতৰ নাম আমি প্ৰাণ কৰিব লাগে আমাৰ মনুষ্য জন্ম শৰীৰটো এনেই দিয়া নাই ইয়াত খাই বৈ থাকিবলৈ কাৰণ মৃত্যুৰ পাছত জীৱৰ কি অৱস্থা হয় সেই পৰজন্মৰ কাৰণে চিন্তা কৰিলে জীৱৰ মংগল হয় যে আমাক মানুহৰ জন্ম এই কাৰণেই দিছে ঈশ্বৰ কৃষ্ণৰ নাম গুণ লৈ ভাগৱত ধৰ্মৰ নিয়ম নীতিমতে আগবাঢ়িবলৈ ইমানতে কৈ আমি সবাৰ ওচৰত সেউজনে আজি ৰাখিছোঁ গুৰু কৃষ্ণ কৃষ্ণ হৃদয়ানন্দ গুৰু কৃষ্ণ কৃষ্ণ